দিনজোৰা কাৰ্যসূচীৰে জৰহাটত মুখ্যমন্ত্ৰী খন্তেক পাছতে নিমাতীঘাটত উপস্থিত হৈ পৰিস্থিতি পৰ্যবেক্ষণ কৰিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বুধবাৰে নিমাতীঘাটত ফেৰী দুৰ্ঘটনা সংঘটিত হোৱাৰ পিছদিনাই ঘটনাস্থলীলৈ গৈ এটা ইঞ্জিনৰ ফেৰী নিষিদ্ধ কৰিছিল মুখ্যমন্ত্ৰীয়ে আৰু ইয়াৰ পাছতে জৰহাট আৰু মাজুলীৰ মাজত আৰম্ভ হৈছিল ৰোপেক্স সেৱা প্ৰশাসন আভ্যন্তৰীণ জল পৰিবহণ বিষয়াৰ সৈতে আলোচনাত মিলিত হ'ব আজি কেইবাটাও কাৰ্যসূচী আছে দিনজোৰা কাৰ্যসূচীৰে আজি জৰহাটত উপস্থিত হ'ব গৈ কিছু মুহূৰ্তৰ পাছতে জৰহাটত উপস্থিত হ'ব গৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু খন্তেক পাছতে নিমাতীঘাটত উপস্থিত হৈ পৰিস্থিতি পৰ্যবেক্ষণ কৰিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বুধবাৰে নিমাতীঘাটত ফেৰী দুৰ্ঘটনা সংঘটিত হোৱাৰ পিছদিনাই ঘটনাস্থলীলৈ গৈ এটা ইঞ্জিনৰ ফেৰী নিষিদ্ধ কৰিছিল মুখ্যমন্ত্ৰীয়ে আৰু ইয়াৰ পাছতে জৰহাট আৰু মাজুলীৰ মাজত নিষিদ্ধ হৈছিল এই এটা ইঞ্জিনযুক্ত ফেৰী সেৱা আৰু আৰম্ভ হৈছিল ৰোপেক্স সেৱা প্ৰশাসন আৰু আভ্যন্তৰীণ জল পৰিবহণ বিষয়াৰ সৈতে আলোচনাটো মিলিত হ'ব বুলি জানিব পৰা গৈছে আজি দিনজোৰা কাৰ্যসূচীৰে কেইবাটাও কাৰ্যসূচী আছে মুখ্যমন্ত্ৰীগৰাকীৰ যোৰহাটত এই মুহূৰ্তত আমি সংযুক্ত হৈছোঁ পোনপটীয়া সম্প্ৰচাৰত আমাৰ যোৰহাটৰ ব্যুৰ' চিফ প্ৰদীপ বৰাৰ সৈতে প্ৰদীপ বৰা আজি দিনজোৰা কাৰ্যসূচীৰে যোৰহাটত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা হয় বাৰবিচি আজি দিনজোৰা কাৰ্যসূচীৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই প্ৰায় পাঁচটাকৈ কাৰ্যসূচীত অংশগ্ৰহণ কৰিব প্ৰথম কাৰ্যসূচী হিচাপে তেওঁ নিমাতীঘাটত আজি উপস্থিত হ'ব কেইটামান মুহূৰ্তৰ পাছতে ইতিমধ্যে হেলিপেডত তেওঁ হেলিকপ্টাৰ লেণ্ড কৰিছে আৰু নিমাতীঘাটলৈকে তেওঁ কনভয় ইতিমধ্যে ৰাওনা হৈছে আৰু কেইটামান মুহূৰ্তৰ পাছতেই নিমাতীঘাটত তেওঁ উপস্থিত হ'ব যিহেতু যোৱা 8 ছেপ্টেম্বৰত নিমাতীঘাটত যি ভয়াৱহ শোকাবহ নাও দুৰ্ঘটনা সংঘটিত হ'ল তাৰ পাছতেই আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ যি ফেৰী সেৱা নিমাতীঘাটত দেখা গৈছে যে এক চমৎকাৰৰ সৃষ্টি হৈছে যিহেতু যি নিমাতীঘাটত আন্তঃগাঁথনি নাছিলে কোনো ফেৰী সেৱাৰ কাৰণে হাহাকাৰ কৰিবলগীয়া হৈছে ব্যক্তিগত এক ইঞ্জিনযুক্ত ফেৰী সেৱা চলি আছিলে কিন্তু ইয়াৰ বিপৰীতে গণেশে দেখুৱাই আছে এতিয়া নিমাতীঘাটত দেখা গৈছে এনেধৰণৰ ৰোপেক্স কোটিটকীয়া যি ৰোপেক্স পেলাই থোৱা আছিলে ৰোপেক্স কিন্তু এতিয়া আটক ধুনীয়াকৈ সজাই পৰাই তোলা হৈছে ইয়াতে অসংখ্য ইয়াতে এতিয়া লাইফ জেকেটৰ ব্যৱস্থা কৰা হৈছে ফেনৰ ব্যৱস্থা কৰা হৈছে আৰু সতৰ্কতামূলক বিভিন্ন পোষ্টাৰ লগোৱা হৈছে যেন এয়া নিমাতীঘাট নহয় এয়া যেন কোনো এক সাগৰৰ কোনো এক বন্দৰ এনেকৈ সজাই পৰাই তোলা হৈছে নিমাতীঘাট এতিয়া এই ঘটনাটোৱে নিমাতীঘাটত এক প্ৰকাৰ চমৎকাৰৰ সৃষ্টি কৰিছে আৰু আভ্যন্তৰীণ জল পৰিবহণ বিভাগত দীৰ্ঘদিন ধৰি চলি অহা যি এলান্ধুকলীয়া তেওঁলোকৰ সেৱা সেই সেৱা কিন্তু এতিয়া আমূল পৰিৱৰ্তন হোৱা দেখা গৈছে যিহেতু মুখ্যমন্ত্ৰীয়ে কঠোৰ নিৰ্দেশনা দিছিলে যে নিমাতীঘাটত চলি থকা যি পুৰণি এটা ইঞ্জিনযুক্ত ফেৰী সেৱা ব্যক্তিগত ফেৰী সেৱা বন্ধ কৰিব লাগে আৰু ইয়াৰ পাছতে সকলো এক ইঞ্জিনযুক্ত ফেৰী সেৱা বন্ধ কৰা হৈছে আৰু ৰোপেক্স যি বছৰ এবছৰ ধৰি পেলাই থোৱা আছিলে দুখনকৈ ৰোপেক্স ফেৰী সেই ৰোপেক্স ইতিমধ্যে এনেধৰণে সাজু কৰা হৈছে টিকেট কাউণ্টাৰৰ ব্যৱস্থা কৰা হৈছে টিকেট কাউণ্টাৰত দেখা গৈছে যে জিৰণি ঘৰৰ ব্যৱস্থা কৰা হৈছে লগতে এটা ফেনৰ ব্যৱস্থা কৰা হৈছে মুঠতে ক'বলৈ গ'লে এই আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ আও পুৰণি ফেৰী সেৱাৰ পৰিৱৰ্তে এক চমৎকাৰ আৰু পৰিৱৰ্তনৰ সৃষ্টি হৈছে মুখ্যমন্ত্ৰী ইতিমধ্যে আহি পাইছে অতিৰিক্ত উপযুক্ত দামোদৰ বৰ্মন ডাঙৰী আছে মুখ্যমন্ত্ৰীৰ 4-5টা যোৰা কাৰ্যসূচী পাবলৈ হৈছে নেকি হয় হয় পাবলৈ হৈছে গোটেই ব্যৱস্থাটো ৰিভিউ কৰিব মাজুলীৰ লগত কমিউনিকেশ্যনটোৰ কিবা সমস্যা আছে নেকি আছে যদি IEEE কেনেকৈ ব্যৱস্থা কৰিলে গোটেই ব্যৱস্থাটো ভাল হ'ব সেইটো তেখেতে ৰিভিউ কৰিব হয় প্ৰশাসনৰ লগতে মাজুলী যোৰহাটৰ যি সংযোগ সেই সংযোগৰ ক্ষেত্ৰত কিবা আশোৱাহ আছে নেকি সকলোখিনি আজি তেওঁ ইয়াতে পৰ্যালোচনা কৰিব আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ বিষয়া কৰ্মচাৰীৰ লগতে যোৰহাট জিলা প্ৰশাসন আৰু সমান্তৰালভাৱে SDRF NDRF আদি বাহিনীৰ সৈতেও তেওঁলোকে পৰ্যালোচনা কৰিব আৰু ইতিমধ্যে SDRF NDRFএ যিহেতু এই 8 দিন ধৰি তেওঁলোকে দিনে নিশাই তেওঁলোকে পৰ্যালোচনা চলাই আছিলে আৰু আজি যিহেতু মুখ্যমন্ত্ৰী তেওঁলোকৰ সৈতে পৰ্যালোচনা কৰিব মই আপোনাৰ ওচৰলৈকে ছাৰ আহিব বিচাৰিছোঁ পৰ্যালোচনা কৰিব CM ছাৰে আজি আপোনালোকৰ সৈতে কৰিব যিহেতু সেই যোৱা 8 দিন আপোনালোকেও বহুত কষ্ট কৰিছে আপোনালোকৰ জোৱানসকলে কষ্ট কৰিছে হেনি কাম কেন ইউ প্লিজ আস্ক মি ইন হিন্দী অৰ ইংলিছ অ'কে হিন্দী CM ছাৰৰ কাছত আপোনালোকে ডিছকাশ্যন মে বেঠেগা কিয়া কিয়া ইছু ৰাইজ হ'ব ইয়াতে ইছুজ বেসিকলি হ্যাঁ কি ডিজাস্টার কেসে ৰোকা যা সকতা হ্যায় ডিজাস্টার মিটিগেশন এক কাম হ্যায় ডিজাস্টার রেসপন্স দূসরা কাম হ্যায় अगर डिजास्टर ना हो जैसे ये बोट कैप्साइज हुआ था इट वॉज ये 2 फेरी बोट्स के भिड़ंत के कारण हुआ इसको रोकने के तरीके हैं ओवर क्राउडिंग ना होना और डूज डोंट्स NDMA की प्रॉपर गाइडलाइंस हैं उनको अगर फॉलो किया जाए तो इस तरह की वारदातों को रोका जा सकता है और ये निसंदेह रूप में ये एक बहुत दुखद घटना थी जिसको कि हर कोई कारण नहीं था कि ये ना हो निमाटीघाट में SDRF और NDRF का क्या परमानेंट कैंप यहाँ पे बैठेगा क्या इसका निर्णय और इस बात पे मैं अपने विचार व्यक्त करना मैं उस ओहदे पे नहीं हूँ कि मैं कुछ कह सकूँ आप क्या सोचते हैं यहाँ पे एक तो NDRF / SDRF का एक कैंप होना चाहिए देखिए
जो मेजर घटनाएं होती हैं वो बाढ़ के समय में होती हैं, और जब बाढ़ आती है तो आसाम डिजास्टर मैनेजमेंट अथॉरिटी के कोऑर्डिनेशन से वो प्रदेश में जगहें तय की जाती हैं जहां पर मेजर डिजास्टर आएंगे, और उन जगहों पर पहले से एनडीआरएफ की टीम और एसडीआरएफ की टीम डिप्लॉय की जाती हैं, और साथ साथ मॉक एक्सरसाइज करती हैं, फेमराइजेशन एक्सरसाइज करती हैं। तो उस तरह से यहाँ पर भी टीम अक्टूबर तक, मई से लेकर अक्टूबर तक रहती है, हर वर्ष रहती है। হয় ইতিমধ্যে এজন বিষয়াই কৈছে যে হয় বানপানীৰ সময়ত যেতিয়া পানী আহে সেই সময়ত দুৰ্যোগ ব্যৱস্থাপনাৰ কাৰণে এছ ডি আৰ এফ বা এন ডি আৰ এফৰ টীম ইয়াত থকাটো প্ৰয়োজন। আৰু এতিয়াৰ পৰা ইতিমধ্যে কোৱা হৈছে যে নিমাতীঘাটত মাজুলী আৰু কমলাবাৰী দুয়োফালে এছ ডি আৰ এফৰ টীম অস্থায়ীভাৱে হ'লেও ইয়াত ৰখা হ'ব বাৰিষাৰ সময়ছোৱাত, যাতে কিবা ঘটনা ঘটিলে তৎকালীনভাৱে ইয়ালৈ আহিব পাৰিব। আমি দেখুৱাইছোঁ এয়া যাত্ৰীৰ জিৰণিছোঁ, আগতে নিমাতীঘাটত আহিলে যাত্ৰীয়ে বহিবলৈ পোৱাটো দূৰৰ কথা, ফেনৰ তলত থাকিবলৈ দূৰৰ কথা, এতিয়া চমৎকাৰৰ সৃষ্টি হৈছে বুলি কৈছোঁ। যাত্ৰী জিৰণিছোৱা ফেন চলি আছে, টিকেট ঘৰৰ ব্যৱস্থা কৰিছে, যিহেতু পূৰ্বে আমি দেখুৱাইছিলোঁ যে টিকেটৰ ব্যৱস্থা নাছিলে, ৰেজিষ্ট্ৰেশ্যনৰ কোনো ব্যৱস্থা নাছিলে, কিন্তু এতিয়া সুন্দৰকৈ ইয়াতে টিকেট কাউণ্টাৰ ব্যৱস্থা কৰা হৈছে, যাত্ৰী বহিবলৈ চকীৰ ব্যৱস্থা কৰা হৈছে। এয়া কিন্তু কেইদিনলৈ বা এনেধৰণে থাকে সেয়া কিন্তু এক প্ৰশ্নৰ বিষয়, যিহেতু ইতিমধ্যে মুখ্যমন্ত্ৰীৰ কনভয় আহি উপস্থিত হৈছে আমি শুনিছোঁ, আৰু তেওঁ পৰ্যালোচনা বৈঠকত মিলিত হ'ব। এছ ডি আৰ এফ এন ডি আৰ এফৰ শীৰ্ষ বিষয়াসকল ইয়ালৈ আহিছে, যোৰহাট জিলা প্ৰশাসনৰ বিষয়া আহিছে, আৰু আভ্যন্তৰীণ জল পৰিবহণৰ যি বিষয়া আছে, আৰু আজি যিখন ফেৰী কিছু সময় পাছতে এইখন ৰপেক্স ফেৰী মাজুলীলৈ যাত্ৰা আৰম্ভ কৰিব, আৰু মুখ্যমন্ত্ৰী আজি নিজে প্ৰত্যক্ষ কৰিব। যিহেতু পূৰ্বে ৰেম্প নাছিলে, ৰেম্প নথকাৰ কাৰণে এই ৰপেক্স সেৱা ইয়াত চলাব পৰা নাছিলে বুলি কোৱা হৈছিলে, এয়া হয়তো এক অজুহাত আছিলে, কিন্তু দেখা গৈছে যে এতিয়া মাত্ৰ দুদিনৰ ভিতৰত এনেধৰণে ৰেম্প বনালে। সেয়া আমি দেখুৱাইছোঁ মুখ্যমন্ত্ৰীৰ কনভয়, ইতিমধ্যে মুখ্যমন্ত্ৰী নিমাতীঘাটত উপস্থিত হৈছে, আৰু প্ৰশাসনৰ তৰফৰ পৰা ইতিমধ্যে মুখ্যমন্ত্ৰীক আদৰিবলৈ সাজু হৈ আছে এছ ডি আৰ এফৰ এন ডি আৰ এফৰ শীৰ্ষ বিষয়া আছে, আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ বিষয়া আছে, যিহেতু পৰ্যালোচনা বৈঠকত মিলিত হ'ব। মুখ্যমন্ত্ৰীৰ নিৰ্দেশ মৰ্মে 5 দিন ধৰি ইয়াতে পৰিবহণ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী, আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ বিষয়া ইয়াত পাহৰ পাতি আছিলে আৰু পৰ্যালোচনা কৰিছিলে। ৰেম নিৰ্মাণ কৰা হৈছে নতুনকৈ, আৰু 2খন ফেৰী 2 এদিনৰ ভিতৰতে ইতিমধ্যে পাব বুলি কোৱা হৈছে, আৰু মন্ত্ৰী বিধায়ক সকলোৱে ইয়াত আছিলে, আৰু যিহেতু আজি মুখ্যমন্ত্ৰী আহি পোৱাৰ এই মুহূৰ্ত ইতিমধ্যে তেওঁ আহি পাইছে। আমি দেখুৱাই আছোঁ মুখ্যমন্ত্ৰীক এতিয়া আদৰি জনোৱাৰ পাছতে মুখ্যমন্ত্ৰী ইয়াতে পৰ্যালোচনা বৈঠকত মিলিত হ'ব বিষয়াসকলৰ সৈতে, আৰু সন্মুখত যিহেতু ৰপেক্স ফেৰী সেৱা আছে, আৰু সেই মুহূৰ্তত আমি দেখুৱাইছোঁ এয়া মুখ্যমন্ত্ৰীয়ে আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ বিষয়াসকল উপস্থিত হৈছে, এতিয়া তেওঁলোকৰ সৈতে তেওঁ বাৰ্তালাপ কৰিব এই মুহূৰ্তত। মুখ্যমন্ত্ৰীৰ সৈতে শিক্ষামন্ত্ৰী ডক্টৰ অনুজ পেগু, সাংসদ তপন কুমাৰ গগৈ, কামাখ্যা প্ৰসাদ তাছা উপস্থিত হৈছে, আৰু ইয়াৰ পাছতেই তেওঁলোক ঢেকীয়াখোৱা নামঘৰলৈ যাব। ঢেকীয়াখোৱা নামঘৰৰ পাছত তিয়কৰ যি আউনীআটী সত্ৰৰ কলিয়াপানী সত্ৰ তালৈ যাব। এয়া চন্দ্ৰমোহন পাটোৱাৰীৰ সৈতে তেওঁ সমগ্ৰ বিষয়টো সন্দৰ্ভত তেওঁ আলোচনা কৰিছে, আৰু নিউজ লাইভৰ পৰিচালন সঞ্চালিকা ৰিণিকি ভূঞা বাইদেউ ইতিমধ্যে ইয়াত আহিছে, সত্ৰলৈকে যাব। ইতিমধ্যে মুখ্যমন্ত্ৰীয়ে কমলাবাৰী আৰু নিমাতীৰ ফেৰী সেৱা তেওঁ আলোচনা কৰিছে, চন্দ্ৰমোহন পাটোৱাৰী আছে পৰিবহণ মন্ত্ৰী, বিষয়াসকলৰ পৰা তেওঁ
जानव विचार से कि इतना अभाव अभिजुक आए पर्याचना और हूँ तार पे संबद माध्यम ऊर मंत्य कर मुहूर्त जी आलोचना करमाती घाटर पर देखा मुख्यमंत्री हिमंत विश्व हो जाएगा। बट हमारे सर बुक्सों का नहीं।